morning everyone and welcome back to our YouTube channel. So কি খবৰ আপোনালোকৰ নিশ্চয় খবৰ ভালেই হ'ব চাগে আজি আহিছো আৰু এটি নতুন ভিডিও লৈ সো ভিডিওটি হ'ব এটি শুটৰ ওপৰত কিন্তু কি শুট মই এতিয়া নকওঁ আপোনালোকে ভিডিওটি স্কিপ নকৰাকৈ চাই থাকক আজিৰ শুটৰ যেটো মেকআপ হ'ব এয়া বৰ্ণালী মেকআপ একাডেমি মানে বৰ্ণালীয়ে কৰিব মেকআপটো সো মই তাই মেকআপ ষ্টুডিওলৈকে আহিছো মেকআপটো ধৰ ইয়াৰ পৰাই হ'ব সো মই ভিতৰত সোমাই মই আপোনালোকক দেখাই আছো ষ্টুডিওটোৰ কিছু দৃশ্য সো আপোনালোকেও ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক মই এয়া বেক কেমেৰা কৰি দেখাই আছো এয়া মেকআপ আৰম্ভ হৈ গ'ল আৰু কমপ্লিট লুকসটো কেনেকুৱা হয় আপোনালোকে মোক কমেন্ট কৰি জনাবচোন আপোনালোকে অলপ কমেন্ট কৰিলে ময়ো গম পাওঁ ধৰক কিমানটো ভাল আপোনালোকক মই দেখাব পাৰিছো বা দেখুৱাব পাৰিছো সো কমেন্টটো মোৰ কাৰণে ইম্পৰ্টেন্ট হয় আৰু লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিব আপোনালোকে একদমেই নাপাহৰিব ইয়াৰ লগতে মই আৰু এটা কথা আপোনালোকক মই ক'বলৈ বিচাৰো ইয়াত আপোনাৰ মেকআপৰ ট্ৰেইনিংও দিয়া হয় মানে একাডেমি হয় গমে পাইছে তো কোনবা যদি শিকিবলৈ ইন্টাৰেস্টেড থাকে মই আপোনালোকক এড্ৰেছ দিম ইয়াতে কন্টাক্ট নাম্বাৰ দিম কন্টাক্ট কৰি আপোনালোকে মেকআপৰ এডমিশন লৈ ল'ব পাৰে এটা মোৰ ফাইনাল লুক হয় সো দেখিছে আজি আগমনি শুট হ'ব তো হেতু কাৰণে এইটো লুকস বাকি আপোনালোকক মই লোকেশনত দেখাই আছো ফাইনালি ৰেডি হৈ গলো আমি এতিয়া আৰু শুটিং লোকেশনলৈকে গৈ আছো ভিডিওটি আগলৈকে চাই থাকক লোকেশন আহি পালোহি এয়া হৈছে আপোনাৰ চান্দুবিৰ কাষতে আৰু মানে ফটোশুট কৰাৰ কথা ভাবিছো আৰু ইয়াতে মানে ৰিভাৰ আছে আপোনাৰ আৰু ধৰক অলপ কোহুৱা চাই পিনে এনেকৈ ফটোশুটো ল'ম আৰু বাকি আপোনালোকে দেখাই পাব আগত ভিডিওখিনি মানে ধৰক কেনেকৈ কৰোঁ কি কৰোঁ সেইখিনি গোটেইখিনি আপোনালোকক দেখুৱাম সো স্কিপ নকৰাকৈ চাই থাকিব আৰু আমাৰ শ্যুট ষ্টাৰ্ট হৈ গ'ল সো ফটোগ্ৰাফাৰে ক্লিক কৰিয়ে আছে এয়া লাইট ধৰি থকাজনী মেকআপ আৰ্টিষ্ট হৈ দেই তেতিয়া আপোনালোকক দেখুৱাবলৈ নহ'ল বাৰু সবে ইটোৱে সিটোক হেল্প কৰি দি আছে ফটো ক্লিক কৰাৰ কাৰণে আৰু So finally shoot complete এতিয়া সব বস্তু বাহনি সামৰি আছে আৰু আপোনালোকে শুটৰ ভিডিও ফটো এনেকৈ দেখিবই পাব তো কেনেকুৱা হৈছে জনাব আপোনালোকে আকৌ লগ পাম নেক্সট ভিডিওত
তেতিয়ালৈকে আমাৰ যিসকল ধৰক নতুন হয় চেনেললৈ সেইসকলে ছাবস্ক্ৰাইব কৰিব নিউ আপডেট পাবলৈ ভিডিঅ'ৰ। চ' ভালে থাকক, আজিলৈ এইখিনিয়ে সামৰিছোঁ। বাই।